হেই গাইজ, সকলোকে শুভ সন্ধিয়া জনাই মই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। হয়তো মাতটো শুনি গম পাইছে যে গা একদম বেয়া, ঠাণ্ডা বতৰ আহিছে যিহেতু চৰ্দি কাহ এইবোৰ আহিয়ে গৈছে। আৰু এতিয়া চাহ খাবলৈ লৈছোঁ আমি সকলোৱে, এয়া সকলোবোৰ গোটাই লৈছোঁ সন্ধিয়া চাহ খাবৰ কাৰণে। এয়াৰ লগত লাল চাহ, তেন্তে মজাকৈ এতিয়া সন্ধিয়া চাহকাপ খাই লওঁ। ঠিক আছে, আৰু এইটো দেখিছেনে এইফালে কি হয়, হয়তো সকলোৱে চিনি পায়ে। এনেকুৱা বতৰত এইটো খাই বহুতেই ভাল লাগে, ঠাণ্ডা দিনৰ ৰ'দত বিশেষকৈ বেছি ভাল লাগে। চৰ্দি মানে ভালকেই লাগিছে আৰু অলপমান জালুকীয়া। আৰু এতিয়া আমাৰ সকলোৰে চাহ তাহ খোৱা হৈ গ'ল, ধুনীয়াকৈ সন্ধিয়া চাহকাপ খাই ল'লোঁ। আৰু মই এতিয়া বস্তু এটা বনাবলৈ লৈছোঁ দেই, বস্তুটো হৈছে জলফাইৰ আচাৰ। এতিয়া যিহেতু জলফাইৰ বতৰ, সকলোৱে চাগে মানে প্ৰায়ভাগেই জলফাই আচাৰ বনাইছে, হয়তো ময়ো বনাম ভাবিছোঁ। তাৰমানে এতিয়া জলফাই অলপমান আছিলে আৰু আচাৰ বনাই থৈ দিওঁ, তাকে ভাবিছোঁ তাকে কেনেকৈ বনাওঁ আপোনালোকক দেখাম। এয়া এইখিনি হৈছে জলফাইখিনি। মই জলফাইখিনি মানে বইল কৰি পেলাইনি আগ মাৰি দি তাতে ৰ'দত দি দিলোঁ। এদিন মাত্ৰ ৰ'দত দিছোঁ দেই, বৰ বেছিদিন দিয়া নাই। আৰু এইফালে লৈছোঁ এয়া পাঁচফোৰণ দিম আৰু অলপমান গোটেইখিনি দিলোঁ। নিমখ লৈছোঁ সোৱাদ অনুসৰি, হালধি, কেইটামান শুকান জলকীয়া, গুড় আৰু এইটো কি চাওক, ভোট জলকীয়া তেল, ভোট জলকীয়া দিম। তেন্তে মই এইখিনি বনাই লওঁ। এতিয়া কেনেকৈ বনাওঁ সকলোবোৰ আপোনালোকক দেখাই থাকিম, মাথো চাই গৈ থাকক মোৰ ভিডিঅ'টো দেই। এইখিনি যে এই পাঁচফোৰণখিনি, এইখিনি এতিয়া অকণমান কেৰাহীত গৰম কৰি পেলাইনি মই অকণমান হেৰি গুড়ি কৰি ল'ম মানে মিক্সাৰতে। এয়া এইফালে মই এতিয়া কেৰাহী পাতি ল'লোঁ আৰু কেৰাহীতে দি দিম মই এতিয়া পাঁচফোৰণখিনি। অকণমান গৰম হ'বলৈ দিম, যেতিয়া পাঁচফোৰণখিনি ফুটি উঠে যে সিমানটো গৰম কৰিম। আৰু এতিয়া মই পাঁচফোৰণ দি লৈছোঁ অলপমান, এইখিনি অকণমান গৰম হ'বলৈ দিছোঁ, এটাই লৰাই দিছোঁ। অকণমান যেতিয়া ফুটিব ইয়াৰ কালাৰটো চেঞ্জ হ'ব সিমানটো দেৰিলৈকে কৰিম আৰু। এইখিনি এইখিনি এতিয়া ফুটিবলৈ ষ্টাৰ্ট কৰি দিছে আৰু গৰমো হৈ গৈছে, কালাৰ চেঞ্জ হৈ গৈছে। আৰু এইখিনি মই ডাইৰেক্ট দিম এই মিক্সাৰ গ্ৰাইণ্ডাৰত। এয়া দেখিছেনে মচলাখিনি গুড়ি কৰি ল'লোঁ, একেবাৰে গুড়ি হ'বলৈও দিয়া নাই, অকণমান অকণমান দাঁতত লাগিলে খাই ভাল লাগে মচলাটো। সেইটো কাৰণে মই অকণমান খহটা নিচিনাকৈ যে তেনেকৈয়ে থৈ দিছোঁ আৰু মচলাখিনি। মই এনেকৈ ভাল পাওঁ খাই, মানে অকণমান দাঁতত লাগিলে আচাৰৰ মচলাবিলাক খাই ভাল লাগে। এয়া এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু মই এতিয়া ইয়াতে তেল দিম, তেল ব্যৱহাৰ কৰিছোঁ এইটো পতঞ্জলী তেল, পতঞ্জলি এইটো সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ। ইয়াতে মই এতিয়া সৰিয়হৰ তেল অলপ দি দিম। তেলখিনি অকণমান গৰম হ'বলৈ দিম, বৰ বেছি গৰম হ'বলৈও নিদিওঁ, তাৰমানে একেবাৰে বেছি গৰম হৈ গ'লে ইয়াৰ যিটো কেঁচা মিঠাতেলৰ গোন্ধ এইটো নাইকিয়া হৈ যায়। অকণমান কেঁচা কেঁচা হৈ থকাকৈ থ'ম তাৰমানে এইখিনি। তেলখিনি অকণমান গৰম হৈ আছে, এইখিনি তেলখিনি মই ইমানেই গৰম কৰিলোঁ আৰু ইয়াতকৈ বেছি গৰম হ'বলৈ নিদিওঁ। ইয়াতে মই প্ৰথমতে দি দিম এতিয়া জলফাইখিনি, জলফাইখিনি দি আছোঁ। এয়া এতিয়া জলফাইখিনি দিয়া হৈ গ'ল, ইয়াতে মই এতিয়া দি দিম প্ৰথমতে মচলাখিনি যে যিখিনি গুড়ি কৰি লৈছিলোঁ সেইখিনি দি দিম এতিয়া। এতিয়া মচলাখিনি ভালদৰে ইয়াত মিহলাই দিম আৰু এতিয়া মই ইয়াতে দি দিম এইখিনি হালধি পাউডাৰখিনি, হালধি আৰু নিমখ আৰু শুকান জলকীয়াখিনিও দি দিম। শুকান জলকীয়াখিনি তেলতো দিব পাৰে, মই তেলত নিদিলোঁ আৰু। আৰু লগতে এই গুড়খিনিও দি দিম, গুড়খিনি যে অলপমান আছিলে অকণমান, যেতিয়া টেঙা মিঠা জ্বলা তিনিটা কম্বিনেশ্যন হয় সেই আচাৰটো খাই সঁচাকেই ভাল লাগে, বহুত বহুত ভাল লাগে মানে, মোৰ পাৰ্চনেলি মই ভাল পাওঁ সেইখিনি টেঙা মিঠা জ্বলা যেতিয়া টেষ্টটো আহে। সেইটো কাৰণে অকণমান গুড় দি দিছোঁ
আৰু এতিয়া এইখিনি ভালদৰে লৰাই নিম। এতিয়া এইখিনি সৰু গোট চাউল প্ৰায় ভালদৰে লৰাই দিলোঁ আৰু ঠাণ্ডা হ'বলৈ দিম। আৰু লাষ্টত এইটো দি দিম আৰু একেবাৰে শেষত যেতিয়া বটলত ভৰাম তেতিয়া ইয়াৰ ভোট জলকীয়া অলপ দি দিম। সেয়াই আৰু আছে ৰেডি মোৰ আজি। এইখিনি খুব ধুনীয়াকৈ তেলখিনি লাগি গৈছে আৰু আচাৰবিলাক একচুৱেলি কেইদিনমান থাকিলে যেতিয়া ইয়াত তেলটো সোমাই যায় ভালদৰে ভিতৰলৈ তেতিয়াহে খাই ভাল লাগে। এনেদৰে এসপ্তাহমান থ'ম আৰু তাৰপিছত আচাৰ আমাৰ ৰেডি হৈ যাব। এইখিনি অলপমান ঠাণ্ডা হ'বলৈ দিম আৰু পিছত লাগিলে অলপ তেল দি দিম। পিছত যদি তেলখিনি অকণমান ৰ'দত গৰম কৰি দিয়া হয় অলপ কেঁচা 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 তেলৰ গোন্ধ এটা আহে খাই তেতিয়া বহুত ধুনীয়া লাগে আচাৰত। আৰু এয়া আজি মোৰ আচাৰ ৰেডি হৈ গ'ল। তেল ব্যৱহাৰ কৰিম পিছে পিছত মই অলপ তেল ব্যৱহাৰ কৰিম। ইয়াত মই কমকৈ দিছোঁ এতিয়া। এতিয়া এইখিনি বটলত ভৰাই থৈ দিম। অকণমান ভোট জলকীয়া তেলো দি দিম ইয়াতে এনেকৈয়ে ভৰাই থৈ দিম আৰু আৰু এসপ্তাহৰ পিছত ধুনীয়াকৈ এইখিনি খাব পৰা হৈ যাব। ভিতৰলৈকে তেল যেতিয়া সোমাই যাব তেতিয়া খাই বেছি ভাল লাগিব। ঠিক আছে জলফাইখিনি বটলত ভৰাই দিলোঁ এতিয়া এইখিনি আৰু হেৰিও দি দিলোঁ এইটো কি কয় ভোট জলকীয়া তেল সেইখিনিও দি দিলোঁ। তেল আৰু লাগিলে পিছত মই দিম আৰু কেঁচা তেল অকণমান ৰ'দত গৰম কৰি দি দিম আৰু ইয়াতে। এতিয়া এইখিনি এনেকৈ ভৰাই থৈ দিছোঁ। এইখিনি যেতিয়া এসপ্তাহমান হৈ যাব খাবলৈ বহুত ধুনীয়া লাগিব যেতিয়া তেলটো ভিতৰলৈ হৈ যাব। গুড আফটাৰনুন ফ্ৰেণ্ডছ। আজি আকৌ এতিয়াহে মানে ভিডিঅ'টো কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ। আগবেলা সময়ে নাপালোঁ সঁচাকৈ ক'বলৈ গ'লে আৰু এতিয়াও তেনেকৈ পাকঘৰতে কামত লাগি থাকিবলগীয়া হৈছে। যিহেতু কোন মানুহ মানে যেতিয়া শুৱে তেতিয়াহে কামবোৰ মই কৰিব পাৰোঁ ভালদৰে। সেইটো কাৰণে সি এতিয়া যেতিয়া শুই আছে তেতিয়াই মই কামবিলাক কৰিবলৈ মানে লৈছোঁ আৰু সি উঠাৰ আগতে কৰি মেলি যিমানখিনি পাৰোঁ মানে কৰিব লাগিব। সেইটো কাৰণে সেইখিনি কৰি লওঁ বুলি ভাবিছোঁ। তাকে কি কি কৰোঁনো দেখাওঁচোন বলক আপোনালোককো। তাৰ মঠি লৈছোঁ এইফালে মটৰ আৰু অকণমান আলু এনেকৈ কাটি লৈছোঁ আৰু এইফালে পিঁয়াজ সৰু এনেকৈ গোটাই থৈছোঁ। এনেকৈ মটৰ চব্জি বনাম আৰু ৰুটি এনেকৈ খাম আৰু পিছবেলা সময়ত মানে। তাহলে মই এইখিনি বনাই লওঁ আৰু আপোনালোকক লগ পাই আছোঁ আকৌ। আৰু এতিয়া মোৰ ৰুটি আৰু মটৰ চব্জি বনাই হৈ গ'ল। বাকী কেনেকুৱা হ'ল মই আপোনালোককো দেখাওঁ। ৰুটি বনোৱা হৈ গ'ল এয়া এইখিনি উলিয়াই ল'লোঁ। ৰুটি আৰু বটৰ চব্জি খাম আৰু তেতিয়াহ'লে আমি এতিয়া খাই লওঁ পিছত লগ পাই আছোঁ। আমি খাই বৈ আজৰি হ'লোঁ আৰু আজৰি হওঁ মানে কি জানেনে সন্ধিয়াই নামিলে। এতিয়া যিহেতু ঠাণ্ডা বতৰ সন্ধিয়া সোনকালে হয় আৰু ভালদৰে চুৱেটাৰ পিন্ধি লৈছোঁ ভৰিয়া চৰিয়াত ধোৱা হৈ গ'ল। আৰু আপোনালোকক মই এটা বস্তু দেখাম দেই। এইটো বস্তুটো চাওঁ ইমান ধুনীয়াকৈ ফুলগুটি পকিছে ন। এতিয়া সোণগুটি চপোৱাৰ সময় আহি গৈছে। ইমান ধুনীয়াকৈ পকি আছে আৰু অলপ দিন লাগিব আৰু ভালদৰে পূৰঠ হ'বলৈ এইখিনি। খুব ধুনীয়া লাগে আমাৰ ঘৰৰ মুখতে আছে এইখিনি চাই মানে খুব ভাল লাগে আৰু। গতিকে আপোনালোককো দেখাই দিলোঁ অলপ। তো সেয়াই সোণগুটিখিনি আপোনালোককো দেখাই দিলোঁ এবাৰ। যিহেতু মোৰ চাই ভাল লাগে গতিকে আপোনালোককো এবাৰ দেখাই দিওঁ বুলি ভাবিলোঁ। আৰু ভিডিঅ'টো মই বৰ বেছি দীঘল কৰি নাথাকোঁ আৰু ভিডিঅ'টোৰ পৰা আজি মই ইমানতে বিদায় লৈছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ আশাৰে। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। বাই বাই।